তুমি জটেই আছা ঘুরি আহা, তুমি ঘুরি আহা ডাঙর সোয়ালির গা বেয়া। মই তোমাক হাত জোর করে কইছো, তুমি জটে আছা তুমি আহি যোয়া। মোর ডাঙর সোয়ালজনী বহুত বেমার হয়ে আছে, মোর ঘরত একো নাই কিয়া। কিন্তু স্বামী দোকান খুলিবলে গোল যে গোল, কেরালা পালে অন্য মহিলার হইতে। পত্নীয়ে কান্দি কান্দি কৈছে, তুমি এক সন্তানৰ মাতৃক লৈ পলাই গুচি গলা, এতিয়া মোৰ কি হ'ব, মই পাগল হৈ যাম, তুমি ঘূৰি আহা। সংবাদ মাধ্যমৰ আগত সন্ধানহীন হৈ থকা স্বামীক ঘৰলৈ ঘূৰি আহিবলৈ আহ্বান পত্নীৰ। ভাল পাই বিয়া পাতিছিল এওঁৰ লগত, 10 বছৰ কটাই কৰিছিল ঘৰ সংসাৰ। সপোনৰ ঘৰখন আজি আকৌ থানবান কৰিলে স্বামীয়ে। 2 সন্তানৰ পিতৃ এইবাৰ পলাই গ'ল 1 সন্তানৰ মাতৃ সৈতে। হাত জোৰ কৰি পত্নীয়ে কৰিছে অনুৰোধ, মই তোমাক হাত জোৰ কৰি কৈছো, তুমি য'তে আছা তুমি আহি যোৱা। মোৰ ডাঙৰ ছোৱালীজনী বহুত বেমাৰ হৈ আছে, মোৰ ঘৰত একো নাই কিয়া। মোৰ হাজবেণ্ডে কালি ৰাতি হেৰি দিনত 3টা বজাত ঘৰৰ পৰা ওলাই গৈছে, তাৰপিছত 5টা বজাত গম পাইছোঁ যে হেৰি ছোৱালী এজনী লৈ পলাই গুচি গ'ল কেৰালা। মোক ঘৰত একো দি থৈ যোৱা নাইকিয়া, মোৰ ডাঙৰ ছোৱালীজনী বেমাৰ হৈ আছে। এতিয়া মই ইমান কৈ আছোঁ যে তুমি আহি যোৱা ঘৰত, মোৰ একো নালাগে, মোৰ টকা পইচাও নালাগে, মোৰ তুমি কালি ঘৰত আহি যোৱা। মোৰ হাজবেণ্ডে নাহে, মোৰ হাজবেণ্ডে কয় মৰি যাব, মোক কৰিব তোমাক কৰিব। যোন ছোৱালীজনী লৈ গৈছে, ছোৱালীজনীৰো বাচ্চা আছে, 1টা 3 বছৰীয়া গিৰিয়েক আছে, এতিয়া সিহঁতে কেৰালা গুচি গৈ আছে। মোক ভাল পাই পেলাই 10 বছৰ আগতে কোৰ্ট মেৰেজ কৰি বিয়া পাতিছে। মোৰ ছোৱালী এজনী, ল'ৰা এটা, আৰু এজনী বোৱাৰী লৈ পলালে, এটা ল'ৰাৰ মাকক লৈ পলালে। মানে দুজনে দুটা আছিলে? আপোনাৰ হাজবেণ্ড? মোৰ ল'ৰা ছোৱালী দুটা, মানে দুজনৰ দেউতা আছিলে, পিতৃ হৈছিলে। কি ক'ব এতিয়া আপোনাৰ স্বামীক? মই একো নকওঁ, মোৰ খালি মোৰ হাজবেণ্ডটো আহি যাব লাগে, মই এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ, মোৰ হাজবেণ্ড আহিব লাগে। স্বামীৰ বিৰুদ্ধে ৰূপহীহাট আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পত্নীয়ে। ৰূপহীহাটৰ পৰা মকছিদুল হকৰ ৰিপৰ্ট, টাইম 8।